এতিয়া সেকেন্ড লৰ কিছুমান কেলভিন প্লেংকছটো আমি চালোঁ এতিয়া কেলভিন স্কেলটোৱে কি কৈছে চোৱা কেলভিন স্কেলটোৱে কৈছে যে কিউ হায়াৰ ডিভাইড বাই কিউ লোৱাৰ ইজ ইকুৱেল টু টি হায়াৰ ডিভাইড বাই টি লোৱাৰ সেইটো হ'ল কেলভিন স্কেল এতিয়া আমি হিট ইঞ্জিন আৰু ৰেফ্ৰিজাৰেশ্যনৰ বিষয়ে আৰু হিট পাম্প এই গোটেইখিনি আমি চাম হিট ইঞ্জিনটো কি হয় আমাৰ হায়াৰ টেম্পাৰেচাৰৰ পৰা লোৱাৰ টেম্পাৰেচাৰলৈকে হিটটো যাব আৰু এইখিনিতে ইঞ্জিন লগোৱা থাকে ইঞ্জিনৰ মাজেদি যাব যাওঁতে কি হয় যে আমি ৱৰ্ক ডানটো পাওঁ তো এফিচিয়েঞ্চি ইজ ইকুৱেল টু কি হ'ব আমাৰ এনে এফিচিয়েঞ্চি ফৰ্মুলাটো হ'ল নেটৱৰ্ক ডিভাইডেড বাই কিউ ইনপুট তো নেটৱৰ্ক মানে কি হয় নেটৱৰ্ক মানে কিউ ইনপুট মাইনাছ কিউ ৰিজেকশ্যন ডিভাইড বাই কিউ ইনপুট তো সেইটো যদি হেৰি কৰি দিওঁ কেলকুলেট কৰোঁ তেতিয়াহ'লে 1 মাইনাছ কিউ ৰিজেকশ্যন ডিভাইড বাই কিউ ইনপুট হয় সেইটোকে কিছুমানে Q2 ডিভাইড বাই Q1 বুলি কয় 1 মাইনাছ Q2 ডিভাইড বাই Q1 বুজি পাইছা তো সেই বস্তুটো ইয়াতে আহিছে আৰু COP মানে কি হয় COP হৈ গ'ল COPটো হিট পাম্প আৰু ৰেফ্ৰিজাৰেশ্যনৰ ক্ষেত্ৰত লাগে তো COP ইজ ইকুৱেল টু ডিজায়াৰ্ড ইফেক্ট ডিভাইড বাই ৱৰ্ক ডান হ'ব এতিয়া COP অফ ৰেফ্ৰিজাৰেশ্যনৰ COP কি হ'ব ৰেফ্ৰিজাৰেশ্যনৰ ক্ষেত্ৰত আমাৰ হিটটো তলৰ পৰা ওপৰলৈকে যায় আৰু সেইটো কাৰণে আমি ৱৰ্ক ইনপুট দিওঁ ৱৰ্ক ইনপুট ইজ ইকুৱেল টু কি হ'ব Q2 মাইনাছ Q1 তো Q2 মাইনাছ Q1 হ'ব তো এতিয়া আমাৰ ডিজায়াৰ্ড ইফেক্ট কোনটো আমাৰ এইটো ঠাণ্ডা কৰিব লাগে ডিজায়াৰ্ড ইফেক্ট হয়নে তলৰটো তো সেইকাৰণে Q1 বুলি লিখিছোঁ বা T1 বুলিও লিখিব পাৰি ডিজায়াৰ্ড ইফেক্টটো আমাৰ T1 হয় আমি এইটো ঠাণ্ডা কৰিব লাগে তো T1টো লিখিছোঁ আৰু আমাৰ সেইটো কি হৈ যাব ৱৰ্ক ডানটো Q2 মাইনাছ Q1 কেনেকৈ হৈ যায় এইটোৰ লগত কেলভিন স্কেলটোৰ লগত মিলাই চালে হ'ল QH মাইনাছ QL ইজ ইকুৱেল টু TH মাইনাছ TL যদি হয় তেতিয়া Q2 মাইনাছ Q1টো T2 মাইনাছ T1 বুলি লিখিব পাৰি তেনেকৈ ডিজায়াৰ্ড ইফেক্টটো আমাৰ Q1 হ'ব আৰু ৱৰ্ক ইনপুটটো আমাৰ Q2 মাইনাছ Q1 সেইটোৱে আমি T2 মাইনাছ T1 বুলি লিখিব পাৰোঁ আৰু Q1টো T1 বুলি লিখিব পাৰোঁ খালি এটা কথা মনত ৰাখিলে হ'ল যোনটো হিটত আছে যোনটো টাৰ্মছ হিটত আছে সেইটো কি হ'ব ৰিভাৰ্চ আৰু ইৰিভাৰ্চিবল দুইটাৰ কাৰণে ভেলিড কিন্তু যোনটো বস্তু টেম্পাৰেচাৰত আছে সেইটো অনলি ভেলিড ফৰ ৰিভাৰ্চিবল অনলি নাও ইন কেছ অফ হিট পাম্পত কি হ'ব একে চেম ডিজায়াৰ্ড ইফেক্ট ডিভাইড বাই হিট ইনপুট ইয়াতে ডিজায়াৰ্ড ইফেক্টটো আমি এইটো গৰম কৰিব লাগে হিট পাম্পত তো ডিজায়াৰ্ড ইফেক্ট Q2 ৱৰ্ক ইনপুটটো Q2 মাইনাছ Q1 তো সেইটো কি হৈ যাব সেইটো হৈ যাব ভেলিড হ'ব ফৰ ৰিভাৰ্চিবল এণ্ড ইৰিভাৰ্চিবল তো এইটো ইন টাৰ্মছ অফ টেম্পাৰেচাৰ T2 ডিভাইড বাই T2 মাইনাছ T1 দিছ ইজ ভেলিড ফৰ অনলি ৰিভাৰ্চিবল প্ৰচেছ কাৰ্ণট চাইকেল দিছ ইজ দ্য কাৰ্ণট চাইকেল ফৰ TS ডায়েগ্ৰাম তো 1 এনেকৈ কাৰ্ণট চাইকেল 1ৰ পৰা 2 2ৰ পৰা 3 3ৰ পৰা 2 এইটো দিছ ইজ ক্লকৱাইজ মানে পজিটিভ ক্লকৱাইজ ইজ পজিটিভ ৰাইট আমি ৱৰ্ক ইনপুট কৰা নাই আমি ৱৰ্ক আউটপুট পাইছোঁ ক্লকৱাইজৰ ক্ষেত্ৰত তো 1 to 2 হৈ গ'ল 1 to 2 প্ৰচেছ এডিয়াবেটিক কম্প্ৰেশ্যন 2 to 3 কনষ্টেণ্ট টেম্পাৰেচাৰ এক্সপানশ্যন তাৰপিছত 3 to 4 ৰিভাৰ্চিবল এডিয়াবেটিক এক্সপানশ্যন 4 to 1 আইচ'থাৰ্মেল কম্প্ৰেশ্যন in 4 to 1 isothermal compression means heat rejected now Clausius theorem or Clausius inequality according to Clausius theorem cyclic integral of dq divided by t is less than equal to 0 আৰু এইটো আমি এনেকৈ লিখিব পাৰোঁ Q1 minus Q1 divided by Q1 divided by T1 minus Q2 divided by T2 এইবিলাক মেথছত ইউজ কৰা যায় প্লাছ মাইনাছ দুইটাই হ'ব পাৰে বিশেষকৈ মাইনাছেই হয় তাৰপিছত cyclic integral of dq divided by t is equal to 0 for reversible cycle cyclic integral of dq divided by t is less than 0 কিয় কাৰণে for irreversible cycle আৰু cyclic integral of dq divided by t is greater than 0 not possible okay আৰু এটা কথা মনত ৰাখিবা efficiency of heat engine is equal to 1 by COP of heat pump এইটো ইনভাৰ্চ হৈ যায় 1 by COP of heat pump reversible heat engineৰ ক্ষেত্ৰত work done divided by Q input সেইটো আমি কি লিখিব পাৰোঁ efficiency is equal to 1 minus Q rejection divided by Q input এইটো অলৰেডি পঢ়ি আহিছোঁ তো 1 minus T lower divided by T higher এইটো ভেলিড হয় ৰিভাৰ্চিবল ইৰিভাৰ্চিবল দুটাৰ কাৰণে কিন্তু এইটো ভেলিড হয় অকল ৰিভাৰ্চিবলৰ কাৰণে আৰু ৰিভাৰ্চিবল ৰেফ্ৰিজাৰেশ্যনৰ কাৰণে
COP এইমাত্ৰ পৰি আছে COP ইকুৱেল Q1 ডিভাইড বাই Q2 মাইনাছ Q1 আৰু COP আৰু এইটো ভেলিড হয় বহুত ৰিভাৰ্চিবল ইৰিভাৰ্চিবল মনত ৰাখিব মুঠতে Q য'ত আছে সেইটো ৰিভাৰ্চিবল ইৰিভাৰ্চিবল দুইটা কাৰণে আৰু যোনটো T আছে সেইটো অকল ৰিভাৰ্চিবলৰ কাৰণে TL ডিভাইড বাই TH মাইনাছ TL হিট পাম্পৰ ক্ষেত্ৰত COP of heat pump is equal to Q2 divided by Q2 minus Q1 valid for reversible and as well as irreversible COP of heat pump is equal to T higher divided by T higher minus T lower valid for reversible only then mona rakhiba COP of heat pump minus COP of refrigeration is equal to 1 valid for only same temperature limit okane valid so couple engine jodi thake couple engine mane yate T1 ase yate T2 ase engine duta ase mane couple engine mane tar majote aro eta intermediate temperature thake yar pora yaloke heat transfer hoy tase yar pora yaloke heat transfer hoy to engine dubar chole mane yate eta engine ase yate eta engine ase to duta work done pam yate eta etur karone hol Q1 minus Q2 aru yate Q1 minus Q aru etur karone hobo Q minus Q2 etu Q1 minus Q2 no hoy etu Q1 minus Q aru etu hobo W2 hobo Q minus Q2 to efficiency yar karone hobo 1 minus T divided by T1 aru yar karone hobo 1 minus T2 divided by T thik ase kintu etu question to enake ahe prothom case to karone jodi same work done hoy duita jodi work done jodi equal hoy তেতিয়া হলে মাজৰ টেম্পাৰেচাৰটো কিমান হ'ব এটো খুধে কেতিয়াবা তা মাজৰ টেম্পাৰেচাৰটো তোমালোকে এনেকে ইকুৱেল কৰি পেলাও উলাব পাৰা নতুবা ডাইৰেক্ট মনত ৰাখিলে T is equal to T1 divided by T2 T1 plus T2 divided by 2 আৰু এটো গেটত খুদিছিলে T is equal to T1 plus T2 divided by 2 যদি সে কেস 2 হৈ গল সেম এফিশিয়েন্সি যদি হয় সেম এফিশিয়েন্সি বা সেম ইনপুট এন্ড আউটপুট ইনপুট আৰু আউটপুটটো যদি সেম হয় by efficiency যদি same হয় তেতিয়া মাজৰ টেম্পাৰেচাৰটো কিমান হ'ব মাজৰ টেম্পাৰেচাৰ T is equal to root over T1 into T2 আৰু কেস 3 হ'ব for two couple connected in series এটো যদি সিৰিজত থাকে ওভাৰঅল এফিশিয়েন্সিটো কেতিয়াবা হয় ওভাৰঅল এফিশিয়েন্সি মানে কি ইয়াৰ এফিশিয়েন্সিটো আছে এটো এফিশিয়েন্সি 1 এটো এফিশিয়েন্সি 2 ওভাৰঅল এফিশিয়েন্সি is equal to efficiency 1 plus efficiency 2 minus efficiency 1 into efficiency 2 এটো গেটত খুদিছিলে এটো কোৱেশ্চন আর এন্ট্রপি ইউনিট তো হল তোমার কিলোজুল পার কেলভিন ঠিক আছে কারণ dq ডিভাইড বাই টি হয় তো কিলোজুল পার কেলভিন হ'ব এটো সিরিজত নাই এটো সিরিজত আছে সিরিজৰ ক্ষেত্ৰতে হয় দে যে 1 minus 1 efficiency 1 plus efficiency 2 minus efficiency 1 into efficiency 2 ঠিক আছে আৰু এনেকে যদি প্যাৰেলি থাকিলে ওলাব পাৰিব প্যাৰেলি থাকিলে এই মাজৰ যোনটো ওয়ার্ক ডান আছে হেতু ইকুৱেল কাৰ লগত হ'ব Q1 minus Q2 is equal to Q4 minus Q3 লগত ইকুৱেল হ'ব এটো এটা হিট ইঞ্জিন এটো এটা হিট পাম্প ওকে এটা যদি এনেকুৱা যদি সেম ফিক্স টেম্পারেচার ফাইনাল টেম্পারেচার যদি থাকে আর ফাইনাল টেম্পারেচার মাজত যদি একো ইঞ্জিন না থাকে ডাইরেক্ট ইয়াৰ পৰা ইয়ালৈকে যদি হিট ট্ৰান্সফাৰ হয় তেতিয়া ইয়াৰ টেম্পারেচাৰটো কমি পেলাই TF লৈকে যাব আৰু ইয়াৰ টেম্পারেচাৰটো বাঢ়ি পেলাই TF লৈকে যাব TF টো ফাইনাল টেম্পারেচাৰ তেনেহলে আমাৰ কেতিয়াবা খুধে মানে যে TF ৰ ভ্যালুটো কি হ'ব আমি জানো যে হিট লস ইজ ইকুৱেল হিট গেইন হিট লস মানে কি Q ইজ ইকুৱেল এট এলা কনস্ট্যান্ট প্ৰেসাৰত হৈ আছে তো MCP ডেল্টা T আৰু ইয়াটো কি হ'ব MCP ডেল্টা T তো ইয়াৰ পৰা TF টো ওলাব পাৰিবা তো TF টো এনেকৈ ওলাব পাৰি নতুবা যদি সেম কনস্ট্যান্ট সেম যদি CP হয় স্পেসিফিক হিটেড কনস্ট্যান্ট প্ৰেসাৰ দুইটাৰ কাৰণে সেম হয় আৰু সেম যদি মাস হয় দুইটাতে যদি সেম মাস থাকে তেতিয়াহলে TF is equal to T1 plus T2 divided by 2 হ'ব নেক্সট ইয়াতে কি কৈছে if there is no engine যদি ইঞ্জিন যদি না থাকে যেনেকৈ এটো কেছত ইঞ্জিন নাই so if there is no engine then the process is always irreversible তেতিয়া প্ৰসেসটো সদায় irreversible হ'ব নেক্সট কি কৈছে maximum work obtained from two finite body at maximum আমি work যদি আমি কিমান হ'ব আইনেটো জেনাৰেলি আমি আগৰবাৰ যোনটো কেস পঢ়িছিলো এটো কেস পঢ়িছিলো আমি আগৰ এটো কেস যে পঢ়িছিলো আমি অকমান আগত হিট ইঞ্জিনৰ ক্ষেত্ৰত তো এইকেটা ৰিজাৰ্ভাৰ কেটা কি আছিল ইনফাইনাইট আছিল হয় না টেম্পারেচার ৰিজাৰ্ভাৰ কেটা ইনফাইনাইট আছিল ইয়াৰ পৰা ইয়ালৈকে হিট গৈছিল কিন্তু টেম্পারেচাৰটো চেঞ্জ হোৱা নাছিল কাৰণ এটো ইনফাইনাইট হয় টেম্পারেচাৰটো কিন্তু যদি আগৰবাৰ তেনেকৈ ওয়ার্ক ডাউন ওলাইছিল
ইনফাইনাইট ৰিজাৰ্ভাৰৰ কাৰণে কিন্তু এইবাৰ যদি ফিক্সড যদি ফিক্সড টেম্পাৰেচাৰ যদি থাকে T1 T2 তেতিয়া কি হ'ব বডি মেক্সিমাম ৱৰ্ক অবটেইন ফ্ৰম টু ফাইনাইট বডিজ মেক্সিমাম ৱৰ্ক অবটেইন ফ্ৰম টু ফাইনাইট বডিজ এট টেম্পাৰেচাৰ T1 and T2 যদি বডিটো যদি ফাইনাইট থাকে তেতিয়াহ'লে ইয়াৰ টেম্পাৰেচাৰটো কমি পেলাই TF হ'ব ইয়াৰ টেম্পাৰেচাৰটো বাঢ়ি পেলাই TF হ'ব তো দুটা ইকুইলিব্ৰিয়ামত আহি যোৱাৰ পিছত আৰু হিট ট্ৰান্সফাৰ নহয় সেইটোৱে বুজাইছে তো ৱৰ্ক ডানটো আমি কিমান পাম আগৰবাৰ যোনটো চাইছিলোঁ সেইটো হিট ইঞ্জিন নাছিলে ইয়াতে আমি এইবাৰ কি কৰিছোঁ হিট ইঞ্জিন লগাই দিছোঁ তো ইয়াৰ পৰা ৱৰ্ক ডানটো কিমান পাম চ' ইয়াৰ পৰা ৱৰ্ক ডানটো এনেকুৱা হ'ব সেইটো ৱৰ্ক ডান ইজ ইকুৱেল MC মেক্সিমাম ৱৰ্ক ডানটো জেনেৰেলি সোধে মেক্সিমাম ৱৰ্ক ডান ইজ ইকুৱেল MC তো ব্ৰেকেটত লিখিবা √/T1 - √/T2 দ্য হোল স্কুৱেৰ আৰু TFটো যদি কথা সোধে ফাইনেল টেম্পাৰেচাৰটোৰ যদি ভেলু সোধে ফাইনেল টেম্পাৰেচাৰ মিনিমাম ফাইনেল টেম্পাৰেচাৰ কিমান হ'ব √/T1 × T2 ঠিক আছে ভিডিঅ'টো আমি ইয়াতে ষ্টপ কৰিছোঁ